ব্ৰেকিং নিউজ দিছপুর ৰাজচক্ৰৰ ভূমি জালিয়াতিৰ তদন্ত অব্যাহত আছে জালিয়াতিৰে ভূমি নাম জাৰি কৰা আৰু দুজনক গ্ৰেপ্তাৰ কৰা হৈছে এক্সক্লুসিভলি হে দৃশ্য দেখুৱাইছো ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে অধিবক্তা আৰু কাননগো ধৃত অধিবক্তা গৰাকী হৈছে মইনুল হক কাননগো গৰাকী হৈছে বলেন দাস অধিবক্তা মইনুল হকক গুৱাহাটীৰ বহু স্থানলৈ লৈ যোৱা হৈছে আৰু ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাই আছে সমান্তৰালকৈ পূৰ্বে গ্ৰেপ্তাৰ হৈছিল ডিটিপি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মন দিছপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত ভূমি জালিয়াতি হৈছিল অনলাইন যোগে চক্ৰটোৱে ভূমি নামজাৰিত সংঘটিত কৰিছিল কেলেংকাৰী দিছপুৰ চক্ৰ বিষয়াৰ আই পি হেক কৰি কেলেংকাৰী সংঘটিত কৰিছিল তদন্ত জোৰদাৰ গতিত অব্যাহত আছিল চি জে এম আদালতত হাজিৰ কৰোৱা হৈছিল ধ্ৰুৱজ্যোতিক পৰৱৰ্তী সময়ত আৰক্ষীয়ে জিম্মাত লৈছিল আৰু তাৰ পাছত সোধা পোছাৰ অন্তত এজন এজনকৈ এই মুহূৰ্তত জালত পৰা দেখা গৈছে দিছপুৰ ৰাজচক্ৰৰ ভূমি জালিয়াতিৰ তদন্তত আৰু দুজনক গ্ৰেপ্তাৰ কৰা হৈছে অধিবক্তা আৰু কাননগো এই দুগৰাকী এগৰাকী মইনুল হক কাননগো গৰাকী হৈছে বলেন দাস দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তাৰ পাছতে বিভিন্ন প্ৰান্তলৈ গৈ অভিযান অব্যাহত ৰখা হৈছে